বিরতির পিছত পুনৰ স্বাগতম জনালোঁ আপোনাক এষ্ট্ৰো বাস্তু বাস্তু অনুষ্ঠানটিলৈকে। যদি আপোনালোকে ফোন কৰিব পাৰে আমাক, ফোন কৰিলে হয়, মই নম্বৰটো কৈছোঁ, মোৰ ব্যক্তিগত নম্বৰটো আকৌ আপোনালোকক জনাই দিছোঁ, 9864295755, 9864295755। এই নম্বৰত যোগাযোগ কৰিলে, আগতীয়াকৈ যোগাযোগ কৰি এপইণ্টমেণ্ট এটা লৈ পেলাই মোক লগ কৰিব পাৰিব। আপোনাৰ নম্বৰটো এবাৰ কৈ দিয়ক। হয়, মোৰ নম্বৰটো হৈছে 9433559305, 9433559305। এই নাম্বাৰ ফোন কৰিব পাৰে কিবা সমস্যা। হয়, কোনোবা দৰ্শকে আমাক ফোন কৰিছে। নমস্কাৰ, হেল্ল' হেল্ল' হয়, মই তাৰমানে এই ল'ৰাটোৰ বিষয়ে জানিবলৈ বিচাৰিছোঁ। নিশ্চয়, ল'ৰাটোৰ জন্ম তাৰিখ কওক। জন্ম তাৰিখ 2003। হয়, 2003 তাৰিখ 18 ফেব্ৰুৱাৰী। 18 ফেব্ৰুৱাৰী 2003। ৰাতিপুৱা 8:30 বজাত। হয়, জন্মস্থান মৰিগাঁও। হয় হয়, আমি খুব ধুনীয়াকৈ পালোঁ আপোনাৰ পুত্ৰৰ জন্ম তাৰিখ, আৰু ৰাশি চক্ৰ খুব ধুনীয়া হৈছে। ৰাশি চক্ৰ ভাল, সিংহ ৰাশি হয় মীন লগ্ন, সিংহ ৰাশি আৰু লগ্ন হৈছে মীন লগ্ন, খুব ভাল। তেওঁৰ বিদ্যাস্থানত গুৰু বৃহস্পতি বহিছে, পাব্লিক ৰিলেশ্যনটোও ভাল, বিদ্যাস্থানো খুব ভাল, আৰু কৰ্মস্থানো আমি ভাল দেখিবলৈ পাইছোঁ। মাত্ৰ তেওঁৰ যিবিলাক পাৰহ সহজতে খুব ইজিলি কামবিলাক হৈ যায়, সেই কামবিলাক তেওঁ অকণমান কষ্ট কৰিব লাগিব। অলপমান হয়তো জীৱনটো সংঘৰ্ষময় হ'ব, ষ্ট্ৰাগল লাইফ, একো নাই, কিন্তু তেওঁৰ সকলোখিনি জীৱনত প্ৰাপ্তি কৰিবলৈ সক্ষম হ'ব আৰু ভালো হ'ব। তেওঁক মাত্ৰ এটা কাম কৰিব লাগিব, শনিৰ প্ৰতিকাৰ কৰাব লাগিব। শনিৰ প্ৰতিকাৰ কৰিলে ভাল ফল লাভ কৰিব। এমেথিষ্ট ৰত্ন এটা লকেট কৰি পেলাই, অথবা 2003 জন্ম হৈছে, সোঁহাতৰ মাজৰ আঙুলিটো দিব পাৰে 8 ৰতি পৰিমাণে। আৰু আপোনাৰ বাস্তুৰ ফালে তেওঁক এটা, যিহেতু শনিৰ প্ৰভাৱটো আছে, হয়তো তেওঁলোকৰ ঘৰৰ পশ্চিম দিশটো অকণমান লেতেৰা হৈ থাকিব পাৰে, বা জাবৰ জোঁথৰ থাকিব পাৰে, বা দ হৈ থাকিব পাৰে। যদি পশ্চিমৰ দিশটো লেতেৰা হৈ আছে, সেইটো চাফ চিকুণ কৰক, বা পশ্চিমৰ দিশটোৰ ফালে অলপ ব্লক হৈ থাকিব পাৰে। আজিকালি দেখা যায় সীমাৰ লগতে ঘৰবোৰ বনাই দিয়ে, সেই ব্লকটোও বেয়া। ঘৰটোৰ চাৰিওফালে আমাক অলপ জেগা লাগে, যদি জেগা থাকে তেতিয়াহ'লে সেই ঘৰখনত সুখ শান্তি আহে। গতিকে এই বাধাবোৰ তাৰমানে কেনেকৈ আহিছে সম্পূৰ্ণভাৱে জানিব হ'লে গোটেই কথাখিনি জানিব লাগিব। তথাপি মই অলপ কৈছোঁ, তেওঁ এই পশ্চিম দিশটো ঠিক কৰক, আৰু শনিবাৰে যদি তেওঁ নিজে পিন্ধা ক'লা জোতা এযোৰ যদি দুখীয়াক বা চুইপাৰক দিব পাৰে, তেতিয়াহ'লে যিখিনি বাধা আছে সেই বাধাখিনি আঁতৰি যাব। হয় হয়, খুব ধুনীয়াকৈ কৈছে আপুনি। হয় হয়, হেল্ল' কোনোবা দৰ্শকে ফোন কৰিছে। হেল্ল' নমস্কাৰ, ৰাতিপুৱা জন্ম হৈছে, খুব ধুনীয়া ৰাশি চক্ৰ প্ৰস্তুত হৈছে। কৰ্কট ৰাশি হয় কৰ্কট ৰাশি কন্যা লগ্ন, আজি কৰ্কট ৰাশি বৃষ ৰাশি এই ৰাশিকেইটাই বেছি পালোঁ, খুব ভাল লাগিছে। কৰ্কট ৰাশিৰ জাতক হয়, ঠিক আছে বাৰু, কোনো কথা নাই। কিন্তু কথা হৈছে যে লগ্নত মঙল বহিছে, কন্যা লগ্ন হয়, লগ্নত মঙল বহিছে, আৰু লগ্নপতি দ্বাদশত 12 নম্বৰ ঘৰটোত গৈ পেলাই লগ্নপতি বহিল মাইনাছ স্থানত, এইটো অকণমান মাইনাছ হৈ যায়। গতিকে কিছুমান ক্ষেত্ৰত মনটো অকণমান হতাশ হৈ যাব, অলপ নাৰ্ভাছ হ'ব, সকলো কামত ডিচিশ্যন ল'বলৈ অকণমান প্ৰব্লেম হয়, আৰু বহু ধৰণৰ কিছুমান মনত কেতিয়াবা ভয়,
কেতিয়াবা নেগেটিভিটি এটা আহিব। গতিকে ইয়াৰ কাৰণে খুব দূৰত্বও নহয়, খুব ওচৰতে মালিকৰ পৰা কৈছে নহয় জানো, গতিকে এবাৰ যদি লগ কৰি পেলাই ইয়াৰ প্ৰতিকাৰটো লৈ লোৱা তেনেহ'লে বেছি ভাল। তথাপিও মই ইয়াতেও কৈ দিছোঁ প্ৰতিকাৰটো, এটা পান্নাৰত্ব সোঁহাতৰ কনিষ্ঠ আঙুলিত গোটেইখিনি প্ৰতিকাৰ আমি খোৱাটো সম্ভৱ নহয়, আৰু লগ ধৰি পেলাই যিটো ভাল হ'ব সেই ভালটো বহুত বেছি ভাল। গতিকে ইয়াৰ কাৰণে লগ ধৰিব যদি পাৰা এবাৰ লগ কৰি ল'বা। নম্বৰটো আকৌ কৈছোঁ 9864295755। আপুনি এবাৰ ক'ব নেকি ফোনটো চমুকৈ কৈ দিওঁ, ফোন এটা আছে, হয় নমস্কাৰ, হেল্ল' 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 হয় নমস্কাৰ, মই ডিব্ৰুগড়ৰ পৰা কৈছোঁ, হয় মোৰ ল'ৰাটো মানে এইবাৰ মেট্ৰিক দিব, তাৰ সেইকাৰণে কথাটো সুধিব বিচাৰিছিলোঁ। আপুনি জন্ম তাৰিখ আৰু চন? 13 মে, 13 মে, হয় 13 মে 2003 আমি বিদ্যাস্থানটোকে আগতে গুৰুত্ব দিব লাগিব, কাৰণ এতিয়াতো বিদ্যাৰ্থী হয় আৰু বিদ্যাৰ্থীয়ে বাস্তুৰ ফালেদিও খুব দিশা আছে, আপুনি বাস্তুৰ ফালেদি চমুকৈ অকণমান কৈ দিব। আৰু আমি কন্যা ৰাশি পালোঁ, কন্যা ৰাশি ধনুলগ্ন, কন্যা ৰাশি ধনুলগ্ন হয় আৰু বিদ্যাস্থানটো খুব ভাল দেখিবলৈ পাইছোঁ। বিদ্যাস্থান সঁচাকৈয়ে তেওঁ খুব ভাল বিদ্বান হ'ব, তেওঁ উচ্চ শিক্ষাস্থানটো খুব ভাল, আৰু বাকী তেওঁৰ আমি গোটেইখিনি ভালেই দেখিবলৈ পাইছোঁ, কৰ্মস্থানো ভাল আৰু তেওঁৰ ভৱিষ্যত জীৱনো ভাল, গোটেইখিনি আমি ভাল দেখিবলৈ পাইছোঁ। তেওঁক এটা ভাল প্ৰতিকাৰ দিব আপুনি, যিহেতু শনি আছে অলপ এলাহ কৰিব, শনি তেওঁ লাগি আছে, গতিকে শনিৰ এলাহটো ভাঙিবৰ কাৰণে এটা এমেথিষ্ট ৰত্ন সোঁহাতৰ মাজৰ আঙুলিত 8 বা 9 অতি পৰিমাণে ৰূপেৰে ধাৰণ কৰাব। আপুনি বাস্তুৰ ফালে দি অকণমান বাকীখিনিতে আপুনি গোটেইখিনি ঠিকেই পালে, যিটো শনিৰ প্ৰভাৱটো আছে, আচলতে শনিৰ প্ৰভাৱ থাকিলে কি হয়, জোতা চেণ্ডেলবোৰ তেওঁলোকে অকণমান চাফা কৰিব টান পায়, যদি তেওঁৰ এই শনিৰ প্ৰভাৱটো গুচাব বিচাৰে তেতিয়াহ'লে যিযোৰ জোতা বা চেণ্ডেল পিন্ধে তেওঁ যদি অলপ চাফ চিকুণকৈ পিন্ধে তেতিয়াহ'লে, আৰু গেৰুৱা ফটাত যদি ফাটিছে তেতিয়াহ'লে সেইটো যিকোনো উপায়েৰে ভাল কৰক, ধুই মেলি কিবা অলপ সানি মেলি হ'লেও গেৰুৱাটো যদি ফটা বন্ধ কৰে তেতিয়াহ'লে শনিৰ প্ৰভাৱটো তেওঁৰ কমি যাব, এই সৰু উপায়টো কৰিলেই শনিৰ প্ৰভাৱটো কমি যাব। আৰু এজন দৰ্শকে আমাক ফোন কৰিছে, স্বাগতম জনাইছো আপোনাক, আৰু আপুনি আপোনাৰ জন্ম তাৰিখ গোটেইখিনি কওক। হেল্ল' হেল্ল' নমস্কাৰ, হয় হয় নিশ্চয় জন্ম তাৰিখ কওক। জন্ম তাৰিখ 26 আগষ্ট হয় 1999 জন্ম হৈছে, হয় 26 আগষ্ট কৈছিলে নহয়, আমি খুব ধুনীয়াকৈ পাইছোঁ। মকৰ ৰাশি হয়, মকৰ ৰাশি তুলালগ্ন হয়, মকৰ ৰাশি তুলালগ্ন ধনিষ্ঠা নক্ষত্ৰ, খুব ভাল দেখিবলৈ পাইছোঁ। তেওঁৰ কিন্তু গুৰু সৌৰি যুগ এটা আছে, কিন্তু শনি নিশ্চস্ত হৈছে, শনি নিশ্চস্ত হ'লেও বৃহস্পতিৰ লগত বহি আছে, গতিকে সিমানখিনি অসুবিধা নকৰে শনিয়ে, তথাপিও শনিৰ প্ৰতিকাৰটো কৰা বাঞ্ছনীয়, আৰু শনিৰ কাৰণে শনিবাৰটো পালন কৰিব লাগে, শনিৰ বাবে শনিৰ দান কৰিব লাগে, শনিবাৰে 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 তিল তেল দান কৰিলে খুব ভাল ফল লাভ হয়, গতিকে শনি মন্দিৰত তেওঁৰ নামত তেল দান কৰিব পাৰে বা আৰু খুব ধুনীয়াকৈ তেল দান কৰিব পাৰি। আৰু তেওঁৰ ৰাশিটো হৈছে মকৰ ৰাশি, মকৰ ৰাশিৰ কাৰণে এই বছৰটো 2020 চনটো অকণমান কষ্টদায়ক, শাৰীৰিক ক্ষেত্ৰত অলপ যত্ন ৰাখিব, আৰু বাকী সকলো ভাল, তেওঁৰ ভৱিষ্যত জীৱন ভাল, বৈবাহিক জীৱন খুব ভাল হ'ব, একেবাৰে চিন্তাৰ কাৰণ নাই, আৰু পঢ়া শুনা বা চাকৰি বাকৰি চেষ্টা কৰিলে চাকৰিৰো যোগ ভাল, চাকৰি আমি দেখিবলৈ পাইছোঁ ভালেই, কৰ্মস্থান ভাল, সকলো ভাল। আৰু তেল দানৰ কথাটো মই কৈ দিওঁ সকলোৰে বাবে, তেল দান কেনেকৈ কৰিব লাগে, শনি যদি কাৰোবাৰ বেয়া, নিজেও যদি ভাবে যে মোৰ শনিটো বেয়া, বহুতে ভাবে, বহুতে অকলে এটাই ভাবে যে আমাৰ শনি লাগি আছে, যিয়ে নহওক বাৰু, ইয়াৰ কাৰণে তেল দান কৰিব পাৰি। তেল দানটো আবেলি এটা ষ্টীলৰ বাটি বা যিকোনো মেটেলৰ বাটি লাগিব,
পাত্র এটা লৈ পেলায় সেই বাটিত তেল ভর্তি করে লব লাগবে আবেলি সময়ত, সন্ধ্যা নহয় আবেলি, আর নিজের মুখখন সেই তেলত নিজের মুখর প্রতিবিম্বটা চাই পেলায় সেই তেলখিনি কোনোবা দুখিয়া মানুষক বা কোনোবা ভিকারিক যদি তেলখিনি দান করে দিয়ে অথবা শনি মন্দিরত তেলখিনি দান করে দিয়ে তেনে শনি শনির প্রভাব সোনকালে আঁতর হয়ে জীবনটা খুব ভাল করে তোলে। আপনি আপনার বাস্তুর ফলে দেখি পাটা কক হয় ঘর বাস্তু দুখ এটা আছে যে পশ্চিমর ফালে হয় পশ্চিমর ফালের বাস্তু দুখে শনির প্রভাবটো আর যত জন্মগ্রহণ করেছিল এতিয়া না থাকলেও যত জন্মগ্রহণ করেছিল তাত কিন্তু শনির প্রভাবটো বেয়া হয়ে আসে গতি সেই শনির প্রভাবটো পালে যে একো নাই গতি গুহীতে যেহেতু আছে শনিবারে নবগ্রহত গৈ পেলে অকান শনির প্রতিকার করলেও ভাল ফল পাব যদি ডিটেলসত লাগে তেতিয়াহলে আহি পেলে ভালকে মই চাই দিম তেনেকেও গোটেই ঘরের বাস্তু দুঃখিনি আমি নিরাময় করব পাৰিম। হয় কোনোবা দর্শকে ফোন করেছে আমাক, আপনার স্বাগত জানাইছো এস্ট্রো বাস্তু অনুষ্ঠানটিলৈকে। আপনি আপনার জন্ম তারিখ সময় কক। হ্যালো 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 নমস্কার হয় কক জন্মস্থান নগাঁও। হয় 21 ডিসেম্বর 2002 সন। কিন্তু এনে খুব উচ্চাকাঙ্ক্ষী হয় তোর ইচ্ছা মানে উচ্চ মনোভাব মনের ইচ্ছাটা খুব আগুয়াই যাবলৈ ডাঙর হবলৈ বহুত তোর উচ্চ চিন্তাধারা আছে তোর। কিন্তু ঘরুয়া জীবন যেটু তো জীবন পাব ঘরুয়া গৃহ শক্তি খুব ভালদরে পাব তো বিদ্যাস্থানও আমি ভাল দেখবলে পাইছো খুব ভাল বিদ্যাস্থান। কিন্তু তো অকন সেনসিটিভ মনোবৃত্তি খুব সোনকালে খং উঠিব খুব দেখব অভিমানী হয় তেও আর কিছু ক্ষেত্রত পটকে চকু পড়া পানি ওলাব তেনেকা মানে চকুলো বই যাব তেনেকা ধরনের মানে খুব তোর সেনসিটিভিটি এটা আছে গতি সেই বিষয়ত অকান তোর মনটো যাতে স্ট্রং হয় তার কারণে অকান সকলে তো করব এই ইয়ার কারণে এনকারেজ করব যাতে তো মনটো অল্প মজবুত করব পারে। বুদ্ধাদিত্য তো বুদ্ধিমান হয় যথেষ্ট বুদ্ধিমান গতি তোর গোটেখিনি আমি ভাল দেখবলে পাইছো এক চিন্তার কারণে। কিন্তু খংটো বর বেশি কেতিয়াবা খং এনেই খং নুঠে খং উঠিলে বহুত মানে তীব্র খং উঠে সেই খংটো খুব বেয়া মানুষের কারণে ভবিষ্যৎ জীবনটা বেয়া হয়ে যাব পারে গতি ইয়ার প্রতিকার করব লাগবে এই প্রতিকার করলে ভাল হব আর মাঙ্গলিকও হয় গতি এইখানে ভালদরে জানিলে হলে এবার যোগাযোগ করে আহিব পারে মোর ওসরলৈকে আহি পেলায় আর প্রতিকার করব পারে বাকি সকলো ভাল। ঠিক হয় স্বাগতম জানাইছো কোনোবা দর্শকে ফোন করেছে আপনার স্বাগতম জানাইছো এস্ট্রো বাস্তু অনুষ্ঠানটিলৈকে। আপনি আপনার নামটো কব আপনার জন্ম তারিখ কব। হ্যালো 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 হয় বাইদেউ শুনি আছে? শুনি আছো হয় কক। হয় মই মোৰ তাৰ মানে ডেট অফ 1972 হয় 4 আগষ্ট। অ 4 আগষ্ট 1972 হয় আৰু জন্মবার শুক্রবার। জন্মবার শুক্রবার সময় দুপৰিয়া 12 বজাত। 12 বজাত দুপৰিয়া। হয় আৰু জন্মস্থান গেৰুৱা। জন্মস্থান কত? গেৰুৱা। গেরুয়া ঠিক আছে পালো আমি খুব ধুনিয়াকে জন্মচক্র প্রস্তুত হয়েছে ভালেই দেখবলে পাইছো। আর একটা কথা মই কও কিছু ক্ষেত্র স্বীকৃতিটো নাই তোমার জীবনত এটা মানুষ কাম এটা করে তার স্বীকৃতি আশা করে কোনোবা ভাল কোক কোনোবা তোক এনকারেজ করক সেই বস্তুটো অকান কম তাৰমানে নাম যশৰ অভাব অলপ যিখিনি কাম করে পেলায় এটা সুনাম পাবলে তার বিপরীত হয়ে যায় এটা সদায় যেন মানে দুঃখটোহে আহি পড়ে
যে অন্যায় দুঃখটো কৰিলেও তোমাৰ গাত আহি পৰে, এই বস্তু এটা দেখিবলৈ পাইছোঁ মই। আৰু মনটো খুব দুখ লাগে তোমাৰ, সাংঘাতিক, খুব ছফ্ট, আনৰ ক্ষতি কৰাতকৈ নিজৰ ক্ষতি কৰিবৰহে বেছি মন যায়, এইটো কিন্তু খুব বেয়া কথা। গতিকে এই নিগেটিভিটি কেতিয়াও মনলৈ আনিব নালাগে, মনটো কেতিয়াও তেনেকুৱা দুৰ্বল কৰিব নালাগে, কাৰণ ভগৱানে আমাক জন্ম দিছে, ভগৱানেই ৰক্ষা কৰিব, আৰু ভগৱানৰ নাম ল'লে সকলোখিনি ভাল হৈ যায়। গতিকে মই তোমাক এটা কথা মই ক'ম যে জপ কৰিবলৈ, মানস জপ, সকলো অৱস্থাত সুচি অসুচি একো চাব নালাগে, যিকোনো স্থানত থাকি পেলাই আমি মানস জপ কৰিব পাৰোঁ। মানস জপটো এনেদৰে যিকোনো, যেনেকৈ দুৰ্গা নাম জপ কৰিব পাৰোঁ, কৃষ্ণ নাম জপ কৰিব পাৰোঁ, আমি মা কালীৰ নাম জপ কৰিব পাৰোঁ, শিৱ নাম জপ কৰিব পাৰোঁ। কিন্তু শিৱৰ আটাইতকৈ ভাল উপায় হৈছে, ইয়াৰ যিটো আমি আমাৰ মানসিকভাৱে আমি দুৰ্বল হ'লে আমাৰ মন মজবুত কৰিবৰ কাৰণে আটাইতকৈ ভাল উপায় হৈছে মহামৃত্যুঞ্জয়। মহামৃত্যুঞ্জয় মন্ত্ৰটো এটা মহামন্ত্ৰ, মন্ত্ৰ বুলি নকয়, ইয়াক মহামন্ত্ৰ বুলি কোৱা হয়। গতিকে মহামন্ত্ৰ জপ কৰিলে আমাৰ জীৱনত যিবিলাক দুখ দুৰ্গতি বা আমাৰ যিবিলাক পূৰ্বজন্মৰ, আগৰ জন্মৰ যিবিলাক আমাৰ অশুভ প্ৰভাৱ আছিল, সেয়া সকলোখিনি নাইকিয়া কৰি হয়। আকৌ আমি ফোনলৈ যাব লাগিব, গতিকে কোনোবা দৰ্শকে আমাক ফোন কৰিছে। আপোনাক আমাৰ এষ্ট্ৰবাস্তু অনুষ্ঠানটোলৈকে স্বাগতম জনালোঁ। আপুনি আপোনাৰ নামটো ক'ব। হেল্ল' গুড মৰ্ণিং, হয়, আমি খুব ধুনীয়াকৈ পাইছোঁ। গতিকে 30 মাৰ্চ খুব ভালটো, 30 মানে দেখিবলৈ পাইছোঁ যে খুব উচ্চাকাংক্ষী হয় আৰু সদায় আনৰ ভাল চিন্তাটো কৰে আপুনি। আপোনাৰ এটা জন্মগত স্বভাৱ কি, আপুনি সদায় আনৰ কাৰণে ৱেল উইচাৰ, সদায় আনৰ হিতাকাংক্ষী হয়, এয়া খুব ভাল দেখিবলৈ পাইছোঁ। মনটো ভাল, সকলোখিনি ভাল, ভৱিষ্যৎ জীৱনো ভাল, গতিকে চিন্তাৰ কাৰণে। কিন্তু শনিটো অকণমান অশুভ, আপোনাৰ শনিৰ প্ৰতিকাৰ কৰিব লাগিব। শনি অশুভ নহয়, বৃষ ৰাশিত শনিয়ে ভাল ফল দিয়ে, তথাপি যিহেতু লগ্নত বহি গৈছে, লগ্নত বহাৰ কাৰণে শনিৰ প্ৰতিকাৰ কৰিব লাগিব। শনিৰ প্ৰতিকাৰ বিভিন্ন প্ৰকাৰে কৰিব পাৰি, দান কৰিব পাৰি, শনিবাৰে উপবাস কৰে, শনিবাৰে ব্ৰত ৰাখে, কোনোবাই হয়তো নিৰামিষ খায়, বিভিন্ন প্ৰকাৰে কৰিব পাৰি। গতিকে আপুনি বাস্তুৰ ফালে দিয়ক, তেওঁ যিটো কষ্ট খাই আছে, অকণমান শনিয়ে তেওঁক যিটো দুখ দি আছে, সেই দুখবোৰ নাইকিয়া কৰিবৰ কাৰণে সৰু প্ৰতিকাৰ এটা কৰিব পাৰে। আৰু এইখিনি চাব হ'লে তেওঁ যিটো শনিৰ দুখ থাকে, তেতিয়া আমি পশ্চিম ছাইডটো চাব লাগে। পশ্চিম ছাইডটোত যদি বাধা থাকে, তেতিয়াহ'লে ধৰক লাইটৰ পোষ্ট এটাই হওক বা দ কিবা লেতেৰা বস্তুৱেই হওক বা সেইখিনিতে শনিৰ জেগাটো জাবৰৰ দমেই হওক বা পশ্চিমৰ ৰুমটোত তেওঁলোকে ষ্ট'ৰ ৰুম কৰিব পাৰে, যদি তেনেকৈ জাবৰ জোঁথৰ বা হেৰি হৈছে সেইখিনি চাফা কৰক, তেওঁ খুব ভাল ফল এটা পাব। মানে আমি আমাৰ ঘৰৰ চাৰিওটা দিশ আমি চাফা কৰি ৰাখিব লাগে। আকৌ আমি ফোনলৈকে গৈছো, কোনোবা দৰ্শকে মালৈ ফোন কৰিছে। নমস্কাৰ, হেল্ল' হেল্ল' বাইদেউ, মই ল'ৰাটোৰ বিষয়ে সুধিব বিচাৰিছোঁ। হয় হয়, নিশ্চয় নিশ্চয়। তাৰ ডেট অফ বাৰ্থ হৈছে 1 এপ্ৰিল, হয় 1 এপ্ৰিল 2000। খুব নাম কৰা হ'ব তেওঁ, খুব বেছি তেওঁৰ জীৱনত এটা বস্তু থাকিব, তেওঁ সুনাম পাব যথেষ্ট পৰিমাণে, সুনামৰ অধিকাৰী হ'ব। গতিকে এইটো জন্মগতভাৱে পাইছে। স্বাস্থ্যৰ ক্ষেত্ৰত আমি কওঁ তেওঁৰ শুক্ৰটো অলপ, শুক্ৰ ভালেই, তেওঁ দশমত শুক্ৰ বহি আছে, লগ্নপতি শুক্ৰ দশমত পৰি আছে, গতিকে চিন্তাৰ কাৰণ নাই, তেনেকুৱা ডাঙৰ প্ৰব্লেম একো নাই হেল্থৰ, স্বাস্থ্য পাতি। তেওঁ দেখাত বৰ ধুনীয়া, দেখাত ধুনীয়া, কথা বতৰাত ভাল, খুব মানে হেল্থ ৱাইজ খুব ভাল থাকিব তেওঁৰ, আৰু খুব
ফূৰ্তি আনন্দ ফূৰ্তি কৰি থাকিবলৈ বিচাৰিব। গতিকে এইবিলাক আমি চব ভাল পাইছোঁ, খুব ধুনীয়া হয়। আৰু মাত্ৰ তেওঁ মঙলৰ প্ৰতিকাৰ কৰিব লাগিব। মঙল আৰু শনি এই দুটা বস্তু গৈ পেলাই দা দহত বহিছে, অকণ হাত ভৰিৰ বিষ হ'ব, অকণ ডাঙৰ হ'লে তেনেকুৱা, বা হাত ভৰিত কেতিয়াবা সৰু সুৰাকৈ দুখ পাব পাৰে। গতিকে ইয়াৰ কাৰণে প্ৰতিকাৰটো কৰি ল'ব লাগিব। গতিকে আমি যিবিলাক নিগেটিভিটি আমি দেখিবলৈ পাওঁ, ইয়াৰ প্ৰতিকাৰ কৰিলে নিশ্চয় ইয়াৰ ফিডবেকটো খুব ভাল হয়। গতিকে প্ৰতিকাৰ কৰিবৰ কাৰণে এবাৰ আহিব লাগিব, আহি পেলাই লগ ধৰি পেলাই যদি প্ৰতিকাৰ কৰি লয় তেনেহ'লে ভাল, বাকী তেওঁৰ জীৱনত সকলো ভাল। আপোনাৰ ভালে দিয়ে? এতিয়া আপুনি যিটো ক'লে শনি মঙল আচলতে একেটা ঘৰত বহিলে কাজিয়াটো বেছি লাগে, কাজিয়াটো বেছি লাগে। তেওঁৰ যিটো সেই ভাৱটো এতিয়াতো গম পোৱা গ'ল ন, কাজিয়া ভাৱটো অলপ কমাওক। আৰু এইটো কাজিয়াটো আচলতে দক্ষিণ পূব যদি আমাৰ এক্সটেণ্ড হৈ থাকে, বা দক্ষিণ পূবত যদি লেতেৰা থাকে, দক্ষিণ পূবত যদি লেট্ৰিন থাকে, তেতিয়াহ'লে হয়। গতিকে বাস্তুৰ ফালৰ পৰা এই বস্তুখিনি অকণমান ঠিক কৰি লওক, তেতিয়া যিটো হয়। আৰু এটা দৰ্শকে ফোন কৰিছে, আৰু এগৰাকী দৰ্শক, গতিকে আপুনি আপোনাৰ নামটো ক'ব। হেল্ল', আপোনাক স্বাগতম জনাইছোঁ। হয় হয়, মোৰ ছোৱালীজনী 1993 চনৰ 14 ফেব্ৰুৱাৰী হেৰি 8:30 বজাত জন্ম হৈছে দিনত। নহয় আপুনি তাৰিখটো আকৌ, 14 ফেব্ৰুৱাৰী 14 ফেব্ৰুৱাৰী 14 ফেব্ৰুৱাৰী 1992 চন আৰু দিনৰ 8:30 বজাত ছোৱালীজনীৰ বিয়া বাৰু সম্পৰ্কে অলপ কৈ দিয়ে। জন্মস্থানটো ক'ত? চতিয়া। চতিয়া, বিশ্বনাথ চাৰিআলি চতিয়া। হয় হয়। আমি বিবাহৰ ক্ষেত্ৰত খুব ভাল দেখিবলৈ পাইছোঁ, বিবাহৰ কাৰণে চিন্তাৰ কাৰণে খুব ভালেই দেখা যায়। আৰু তেওঁৰ ভাল বিবাহেই হ'ব, অকণমান প্ৰতিকাৰৰ প্ৰয়োজন আছে যদিও সিমান চিন্তা কৰিবলগীয়া নাই, কিন্তু অলপ বাধা, এই বাধাখিনি কাটিবৰ কাৰণে তেওঁৰ কাৰণে ঘৰত যদি আপুনি শিৱ পূজা এভাগ কৰি দিয়ে। আমি শিৱ পূজা কলিযুগত, শিৱই আচলতে শিৱ পূজা কৰিলে আমাৰ সকলো কামৰ বাধা বিপত্তি অসুখ বিসুখ সকলো নাইকিয়া হয়। গতিকে কলিযুগত শিৱই মানে গোটেইখিনি উদ্ধাৰ কৰে, গতিকে সংকট মোচন শিৱ। গতিকে তেওঁৰ কাৰণে এটা এভাগ শিৱ পূজা বা শিৱ নাম জপ কৰিব, শিৱ পাঠ কৰিব পাৰে, এইখিনি কৰিলে তেওঁৰ কাৰণে খুব ভাল হ'ব, সকলো ক্ষেত্ৰত ভাল হ'ব। হয়, গতিকে আপোনাৰ ফালে দি তেওঁ শিৱৰ অকণমান হেৰি আছে ন, তেওঁ মোৰ ফালৰ পৰা তেওঁ যদি উত্তৰ পূবৰ দিশটোত অকণমান চাফাকৈ ৰাখে, বা উত্তৰ পূবৰ দিশৰ ফালে যদি পানী ৰাখিব পাৰে তেতিয়াহ'লে ভাল পাব। আৰু ঘৰৰ যদি পূজাৰ স্থানটো হয়তো বেলেগ স্থানত থাকিব পাৰে, যদি উত্তৰ পূবৰ কোঠাটোত বা উত্তৰ পূবৰ কোঠাটোৰ কাষৰ কোঠাটো যদি ঈশান কোণত যদি ৰাখিব, পূজাৰ ব্যৱস্থা কৰিব পাৰে, ভাল ফল পাব। হেল্ল' হয় হয়, আমাৰ এতিয়া সময় শেষ হৈছে, আমাৰ হাতত সময় নাই, গতিকে আমি এতিয়া বিদায় ল'ব লাগিব। আপোনালোকৰ পৰা আমি বিদায় লৈছোঁ, আৰু আকৌ আপোনালোকক লগ পাম সেই আহাৰে আমি আজিলৈ বিদায় লৈছোঁ। নমস্কাৰ। নমস্কাৰ।